জান্নাতুল গুটি জান্নাতুল মানব অধিকারৰ লগত জড়িত এতিয়া মানব অধিকার এনেকুৱা হৈ পৰিছে নিজক ৰক্ষা কৰা ভাষা ৰক্ষা কৰা জাতি ৰক্ষা কৰা সকলো কথা আহি পৰিছে গুটি বিষয়টো মানব অধিকারৰ বিষয় মই খুদিছো যে যিটো কথা আমি পাতি আছো কৰপাত কোনোবাখিনি ভুল আমাৰো আছে আজি যিটো সংকা ত্ৰিবেণী কৰিবলগীয়া হৈছে যিটো কথা এও কবলগীয়া হৈছে সেই কথাটোত কিন্তু আমাৰ যি সকল আজি অসমীয়া অসমীয়া বলি তেখেতে কৈছে অতি অসমীয়া কোনোবাই এই কথাবিলাকে কিন্তু ক্ষতি কৰিছে বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত হয় নে নহয় ধন্যবাদ কুমুদা মোক আজি এইখন জনমঞ্চত দুই এষাৰ কোৱাৰ কাৰণে সুযোগ দিয়াৰ কাৰণে মই অসম মানৱ অধিকাৰ আয়োগৰ মুখপাত্ৰ হিচাপে মই এইখন মঞ্চত আহিছোঁ মই এইটো ক'ব বিচাৰিছোঁ একচুৱেলি আমাৰ এইখন যিটো আমাৰ নিজৰ ওপৰত 100% ভুল আছে এই যিটো আমাৰ ভাষা লৈ এতিয়া আমি সংকটত পৰিছোঁ কাৰণ পূৰ্বৰ চৰকাৰ যিটো আহিলে যেতিয়া মিত্ৰজোঁটৰ চৰকাৰ গঠন কৰিলে জাতি মাটি ভেটিৰ নাম লৈ এইখন চৰকাৰক আমি 100% জগৰীয়া কৰিব বিচাৰিছোঁ কাৰণ জাতি মাটি ভেটি গোটেইখিনি সিহঁতে কলংকিত কৰি পেলাইছে আজি সিহঁতে জাতি মাটি ভেটি কৈ কৈ চৰকাৰ দিছপুৰ মচনত দখল কৰিলে তাৰপিছত যেতিয়া আমি দেখাবলৈ পাইছোঁ যিটো আমাৰ সংকট আহিবলৈ হৈছে যিটো বাংলাদেশী সমস্যা আৰু এইবিলাক সমস্যা যদি অসমত হৈ থাকে তেনেহ'লে দেখোন আমাৰ অসমত অসমীয়াৰ অস্তিত্ব নাইকিয়া হৈ যাব নহয় ভাষা সংকট আজি যদি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি আপুনি যিটো ক'লে যে মানে এইখন চৰকাৰৰ সময়ত যে অসমীয়া ভাষাটো হ্ৰাস পোৱা কি বুলি কয় হেৰি হোৱা বুলি আপুনি ক'লে কিন্তু আছিলে 2011ত আপুনি এইটো ভাল আপুনি ভাল